এখন নতুনকৈ আৰম্ভ কৰা ব্যৱসায় বিপণী, ৰেষ্টুৰেণ্ট আদি মুকলি কৰিবলৈ নামী দামী চেলিব্ৰিটি আমন্ত্ৰণ দিয়ে। কিন্তু ইয়াৰ বিপৰীতে এতিয়া গোবিন্দ ককাই নিমন্ত্ৰণ পাইছে তেজপুৰৰ এখন ৱৰ্কশ্বপ মুকলি কৰিবলৈ, য'ত উদ্বোধনী অনুষ্ঠানত গোবিন্দ ককাই মুকলি কৰিব ৱৰ্কশ্বপটো। হেল্ল' অঁ কওকচোন। হয়, এই মই তেজপুৰ বজাৰৰ পৰা কৈছিলোঁ। হয় হয় হয়, মোৰ মানে কি এখন এলাইনমেণ্টৰ দোকান আছে, এখন মানে হেৰি কৰিব লাগে, ইনগ্ৰেশ্যন কৰিব লাগে। হয় হয়, তাৰ কাৰণে গোবিন্দ বৰ্তাক বিচাৰিছিলোঁ। গোবিন্দ বৰ্তা মানে আমাৰ যে হেৰিয়াত মই মানে ভাইৰেল বৰ্তা, হয় ভাইৰেল বৰ্তা গহপুৰৰ যে পোলা পোলা কৰি যে। হয় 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 হয়। আপুনি বৰ্তা ভিডিঅ' চিডিঅ' চাই নাছে? মইতো আজি অসমেতো গোটেই চাই, মই চোৱা কি আছে, গোটেই ভাইৰেল গোটেই চাই, অসমেই চাই আজিকালি। মাটি মানুহ হলে বেছি ভাল লাগে মোৰ, সেইকাৰণে মাটি মানুহকে মাতিছো। এতিয়া কথাটো হ'ল কি, যদি কিবা কাৰণত মানে ককাক ধৰক ফোনত আপুনি নম্বৰটো দিয়াৰ পিছত যোগাযোগ কৰে, আপুনি লৈ যাবহিনে নে নাই ককা নিজে যাব লাগিব? নাই, মই পঠিয়াই দিম বা মই নিজে যাম। হয় হয়, গাড়ী পঠিয়াই দিম। আপোনালোকৰ মৰমৰ গোবিন্দ ককাক ৰাইজৰ মৰম লাভ কৰি আগবাঢ়িছে এখোজ দুখোজকৈ। এতিয়া সৰ্বত্ৰই ভাইৰেল হৈ থকা গোবিন্দ ককাই পাইছে নতুন চিনাকি। আমি গহপুৰ হেডলাইনছে গোবিন্দ ককাক চিনাকি কৰি দিছিলোঁ সামাজিক মাধ্যমত। এই ককাক আমি সামাজিক মাধ্যমত চিনাকি কৰি দিয়াৰ পিছতেই এতিয়া গোবিন্দ ককাৰ ফোন নম্বৰ বিচাৰি ইটোৰ পিছত সিটো ফোন কল গহপুৰ হেডলাইনছলৈ। আমি আমাৰ ডিপাৰ্টমেণ্টটোৰ মা, আমাৰ ভাইৰেল আৰু আমাৰ সামাজিক যিখিনি আমি আমাৰ কমিটিৰ মিটিঙৰ যিখিনি আমি মানুহ, সেইখিনি আমি সদায় একতা হৈ আৰু এসময়ত আমাৰ মেইন মিটিং হ'ব, এটা সময়ত আমি সকলো লগ খাম জেগাত, লগ খাই আলোচনা কৰিম কেনেকৈ কি কৰিলে কি হ'ব। হয় মা, এদিন লগ খাম, আমি সকলো লগ খাম সাংবাদিক আপোনাৰ। আচ্ছা, তুমি কি কৰি আছা এতিয়া? মেডিকেলত তুমি অফিচত আছা নেকি? অঁ, ঘৰত আছা?